দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। দ্বিতীয়বাৰলৈ ৰাষ্ট্ৰপতি নিৰ্বাচিত হ'ল ইমানুৱেল মেক্ৰন। ফ্ৰান্সৰ ৰাষ্ট্ৰপতি হিচাপে দ্বিতীয়বাৰলৈ নিৰ্বাচিত হোৱাৰ পাছতে সমৰ্থকসকলৰ মাজত এতিয়া এক প্ৰকাৰ উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে আৰু তাৰ সমান্তৰালকৈ আইফেল টাৱাৰৰ সন্মুখতো এতিয়া আনন্দৰ বন্যা বৈ পৰিছে। দক্ষিণপন্থী নেতাগৰাকীক হৰুৱাই এইবাৰ দ্বিতীয়বাৰৰ বাবে শাসনৰ বাক জৰি লৈছে ফ্ৰান্সৰ ইমানুৱেল মেক্ৰনে। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। দ্বিতীয়বাৰলৈ ফ্ৰান্সৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত হ'ল ইমানুৱেল মেক্ৰন। দক্ষিণপন্থী নেতা মাৰিন লে পেনক পৰাস্ত কৰি বিজয়ী হ'ল ইমানুৱেল মেক্ৰন। দ্বিতীয়বাৰৰ বাবে ফ্ৰান্সৰ শাসনৰ বাক জৰি ইমানুৱেল মেক্ৰনৰ হাতলৈ। 58.02% ভোট লাভ কৰি বিজয়ী হ'ল ইমানুৱেল মেক্ৰন। মেক্ৰনৰ বিজয়ৰ পাছতে সমৰ্থকৰ মাজত ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে। দ্বিতীয়বাৰৰ বাবে ফ্ৰান্সৰ শাসনৰ বাক জৰি গ'ল ইমানুৱেল মেক্ৰনৰ হাতলৈ। ধাৰাবাহিকভাৱে দ্বিতীয়বাৰৰ বাবে ৰাষ্ট্ৰপতি হ'ল ইমানুৱেল মেক্ৰন। ইফালে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনেও শুভেচ্ছা দিলে ইমানুৱেল মেক্ৰনক। আৰু যুদ্ধৰ দামামাৰ মাজতেই জেলেনস্কিয়েও দিলে শুভবাৰ্তা। এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইম ইটৰ দৰ্শকসকলক। দ্বিতীয়বাৰৰ বাবে ফ্ৰান্সৰ শাসনৰ বাক জৰি ইমানুৱেল মেক্ৰনৰ হাতলৈ। 58.02% ভোট লাভেৰে ইমানুৱেল মেক্ৰন পুনৰবাৰ ফ্ৰান্সৰ ৰাষ্ট্ৰপতি হোৱা পৰিলক্ষিত হ'ল। দক্ষিণপন্থী নেতা মাৰিন লে পেনক পৰাস্ত কৰি ইতিমধ্যেই দ্বিতীয়বাৰৰ বাবে ফ্ৰান্সৰ শাসনৰ বাক জৰি লৈছে ইমানুৱেল মেক্ৰনে। মেক্ৰনৰ বিজয়ৰ পাছতে পেৰিছৰ আইফেল টাৱাৰৰ সন্মুখতো এতিয়া আৰম্ভ হৈছে আনন্দৰ উৎসাহৰ বন্যা। ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনেও শুভেচ্ছা দিলে ইমানুৱেল মেক্ৰনক। ইফালে যুদ্ধৰ দামামাৰ মাজতেই ভ্লাডিমিৰ জেলেনস্কিয়েও শুভবাৰ্তা দিলে মেক্ৰনক।